নমস্কাৰ, ষ্টুডিঅ'ত পুনৰবাৰ নয়না শইকীয়া। মায়ঙৰ জাৰগাঁও মোহনবাসী দাস কনিষ্ঠ মহাবিদ্যালয়ৰ 1 কোটি টকীয়া হোষ্টেলৰ আধাৰশিলা স্থাপন অনুষ্ঠান কৰে জাগীৰোড সমষ্টিৰ বিধায়ক তথা অসম চৰকাৰৰ মন্ত্ৰী পীযুষ হাজৰিকাই। আজি মায়ঙৰ অতিকৈ পিছপৰা অঞ্চল জাৰগাঁও মোহনবাসী দাস কনিষ্ঠ মহাবিদ্যালয়ৰ এখন ছাত্ৰবাসৰ আধাৰশিলা স্থাপন কৰে জাগীৰোড সমষ্টিৰ বিধায়ক তথা অসম চৰকাৰৰ মাননীয় মন্ত্ৰী শ্ৰীযুত পীযুষ হাজৰিকাদেৱে। এই আধাৰশিলা স্থাপন অনুষ্ঠানত মন্ত্ৰী পীযুষ হাজৰিকাই মহাবিদ্যালয়খনৰ উন্নয়নৰ হকে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়ায়। পুনৰবাৰ জনাইছো, আজি মায়ঙৰ অতিকৈ পিছপৰা অঞ্চল জাৰগাঁও মোহনবাসী দাস কনিষ্ঠ মহাবিদ্যালয়ৰ এখন ছাত্ৰবাসৰ আধাৰশিলা স্থাপন কৰে জাগীৰোড সমষ্টিৰ বিধায়ক তথা অসম চৰকাৰৰ মাননীয় মন্ত্ৰী শ্ৰী পীযুষ হাজৰিকাদেৱে। এই আধাৰশিলা স্থাপন অনুষ্ঠানত মন্ত্ৰী পীযুষ হাজৰিকাই মহাবিদ্যালয়খনৰ উন্নয়নৰ হকে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়ায়। কাম কাজ বা প্ৰভিঞ্চিয়েলাইজেশ্যনৰ কাৰণে এইটো সম্পূৰ্ণ হৈছে। মই আশা ৰাখোঁ যে চূড়ান্ত তালিকাতো এই কলেজখন সোমাব। এই কলেজখনে এটা বৃহত্তৰ অঞ্চলৰ কাৰণে অত্যন্ত কাম কৰিছে বা ছাত্ৰ ছাত্ৰীৰ কাৰণে সহায়ক হৈ উঠিছে। গতিকে মই মনে প্ৰাণে বিচাৰোঁ এই কলেজখন প্ৰভিঞ্চিয়েলাইজ হওক। আজি ইয়াতে আমি বাবু জগজীৱন ৰাম আঁচনিৰ অধীনৰ এটা 1 কোটি টকাৰ ল'ৰাৰ কাৰণে হোষ্টেলৰ আধাৰশিলা কৰিলোঁ। অত্যন্ত সুখী হৈছোঁ যে ইয়াৰ ছাত্ৰ ছাত্ৰীৰ সুবিধা এইবিলাক আমি একো কৰিব নোৱাৰে দেই। প্ৰাৰম্ভিক কাম কাজ প্ৰভিঞ্চিয়েলাইজেশ্যনৰ লগে লগে ষ্টুডিঅ' মজিয়াৰ পৰা মই নয়না বিদায় লৈছোঁ। চাই থাকিব পৰৱৰ্তী খবৰৰ বাবে PI News ৰাইজৰ দ্বাৰা ৰাইজৰ বাবে। ধন্যবাদ।